নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে তৃতীয় শ্ৰেণীৰ গণিতৰ পাঠ নম্বৰ 12 হৰণ এই লেচনটো আজি সম্পূৰ্ণকৈ আমি আজি আলোচনা কৰিম। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক যিমান পাৰোঁ সিমান বুজাই দিবলৈ চেষ্টা কৰিম। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক। প্ৰথমতে আমি এক্টিভিটিখিনি আলোচনা কৰোঁ। ইয়াত কৈছে জাকৈ আছে, কেইখন ইয়াত জাকৈ আছে, ইয়াত আছে 6খন জাকৈ। তাৰপিছত এইবোৰ সমানকৈ আছে ডেৰটা ভাগত, ইয়াত কেইটা ভাগত সমানকৈ আছে, দুটা ভাগত, ইয়াত 3খন ইফালে আৰু ইয়াত 3খন। তাৰপিছত প্ৰতিটো ভাগত জাকৈ আছে কেইখনকৈ, 1, 2, 3খনকৈ, ইয়াত 3খন লিখিলে হ'ল। তাৰপিছত দিছে মাছ ৰকা চৰাই আছে, কেইটা আছে, ইয়াত 8টা আছে, ইয়াত 8 লিখিলে হ'ল। তাৰপিছত চৰাইকেইটা সমান সমানকৈ আছে ডেৰ জোপাত গছত, সমান সমানকৈ কেইজোপা গছত আছে, 2জোপাত, ইয়াত এইটো এজোপা, এইটো এজোপা। তাৰপিছত প্ৰতিজোপাত গছত মাছ ৰকা চৰাই আছে কেইটাকৈ, 4টাকৈ, 4টাকৈ। তাৰপিছত কৈছে মণি আছে 15টা, সেইবোৰ সমানে ভাগ কৰি 3 ধাৰী মালাত কটা, 15টা মণি আছে, এই মণিত 15টাক আমি 3ডাল মালাত গাঁঠিব লাগে। ইয়াত এইটো হৈছে 3ডাল ধৰ মালা, ইয়াত আমি কেইটাকৈ গাঁঠিব লাগিব, ইয়াত ধৰ আমি 5টাকৈ গাঁঠিলে কেইটা হ'ব, 15টা, মানে প্ৰতিডাল মালাত মণি থাকিব 5টাকৈ। তাৰপিছত কৈছে জুইশালত কাঠি আছে 16ডাল, সেইবোৰ সমান ভাগত ভাগ কৰি তলৰ বাকচত ভৰোৱা, ইয়াত 16ডাল কাঠি আছে, তাৰপিছত আমি সমানে ভাগ কৰি 4টা এই বাকচ 4টাত আমি ভৰাব লাগে, কেইটাকৈ ভৰিব, ইয়াত হ'ব 4টাকৈ, মানে 4 × 4 = 16। তাৰপিছত কৈছে সমানে ভাগ কৰোঁ আহা, 10টা গাজৰ 2টা শহাৰ মাজত, তো ইয়াত আছে 10টা গাজৰ, মানে 2টা শহাৰ মা 2টা শহাপহুৰ মাজত যদি আমি ভগাই দিওঁ কেইটাকৈ ভাগ পৰিব, মানে 5টাকৈ ভাগ পৰিব। তাৰপিছত কৈছে 15টা কল 5টা বান্দৰৰ মাজত, 15টা কল 5টা বান্দৰৰ মাজত আমি ভাগ কৰি দিব লাগে, ইয়াত এটা প্ৰতিটো বান্দৰত কেইটাকৈ ভাগ পৰিব, 3টাকৈ, 3টাকৈ যদি আমি ভাগ কৰোঁ, আমি এটা বান্দৰত যদি আমি 3টাকৈ দিওঁ 5টা বান্দৰত হ'ব 15টা। তাৰপিছত কৈছে 12টা পখিলা 6পাহ ফুলৰ মাজত, এই 12টা পখিলা আছে, এই 6পাহৰ মাজত আমি ভগাই দিব লাগে, প্ৰতিপাহ ফুলত 2টাকৈ পখিলা থাকিব, মানে 2টাকৈ পখিলা থাকিব। তাৰপিছত কৈছে তলৰ বস্তুবোৰ 2টা 2টাকৈ ভাগ কৰা আৰু কেইটা ভাগ পালা গণি চোৱা, মানে ইয়াত 2টা 2টাকৈ ভাগ কৰিব কৈছে, তাৰপিছত কেইটা ভাগ পালা ইয়াত আমি আমাক গণি চাব দিছে। তাৰপিছত 4টা বল 2টা ভাগ ভাগত ভাগ কৰিলে 2টা গোট হ'ব, মানে এই 4টা বল 2টা 2টাকৈ যদি আমি ভাগ কৰি দিওঁ 2ভাগ হ'ব, এইটো এভাগ আৰু এইটো এভাগ, মানে ইয়াত দিছে 4 × 2 সমান সমান 2। তাৰপিছত ইয়াত কেইটা আছে, 6টা, 1টা 2টা 3টা 4টা 5টা 6টা, এইয়া 6টা মধুৰি আম 2টাকৈ ভাগ কৰিলে 3টা গোট হ'ব, মানে 2টা 2টাকৈ যদি আমি ভাগ কৰি দিওঁ, ধৰ ইফালে 1টা, তাৰপিছত ইটো 1টা আৰু এইটো 1টা, মানে 3টা 3টা গোট হ'ব। তাৰপিছত ইয়াত কেইটা আছে, 1টা 2টা 3টা 4টা 5টা 6টা 7টা 8টা, 8টা আম 2টাকৈ ভাগ কৰিলে 4টা গোট হ'ব, মানে ইটো যদি আমি এনেকৈ ভগাই দিওঁ 1টা 2টা 3টা এই 4টা। তাৰপিছত কৈছে ইয়াত কেইটা আছে, বিলাহী 10টা 10টা, বিলাহী 2টা ভাগত ভাগ কৰিলে কেইটা গোট প্ৰতি কেইটা হ'ব, 5টা। তাৰপিছত ইয়াত আছে 12টা 12টা, মটন 2টা ভাগত ভাগ কৰিলে কেইটা গোট হ'ব, 6টা গোট 6টা গোট। তাৰপিছত আমলখি আছে 14টা, 2টাকৈ ভাগ কৰিলে ইয়াত হ'ব 7টা গোট। তাৰপিছত কৈছে এইবাৰ নিজে কৰি চোৱা, ফুল কেইপাহ সমানে ভাগ কৰি ফুলদানিত সজোৱা, কেইপাহ ফুল ফুলদানিত সজালা, মানে 12টা ফুল আছে, 3টা ফুলদানিত আমাক সজাব দিছে, মানে এটা ফুলদানিত কেইটাকৈ ভাগ পৰিব, এটা ফুলদানিত পৰিব 4টাকৈ। তাৰপিছত কৈছে মাছকেইটা সমানে ভাগ কৰি মেকুৰীৰ কাঁহীত ভগাই দিয়া, কেইটা মাছ কাঁহীত দিলা, মানে ইয়াত আছে 9টা আমাৰ মাছ আছে, এই মেকুৰী কাঁহীত আমাক 3টাকৈ ভাগ কৰি দি ভাগ কৰি কেইটাকৈ ভাগ কৰি দিলে, মানে সমানে ভাগ কৰিব, ইয়াত আমি ভগাই দিব লাগিব 3টাকৈ 3টাকৈ, যদি আমি ভগাই দিওঁ ইয়াত 3টা মেকুৰীৰ মাজত 9টা 9টা হ'ব। তাৰপিছত কৈছে
মধুৰি আম কেইটা গণি চোৱা আৰু সমানে ভাগ কৰি খৰাহিত ভগাই দিয়া। কেইটাকৈ মধুৰি আম খৰাহিত দিলা? ইয়াত আছে 20টা আমাৰ মধুৰি আম। আৰু মানুহ আছে কেইটা? 5জন। ইয়াত যদি আমি সমানে ভাগ কৰি দিওঁ এই 20টা মধুৰি আমাৰ 5জনৰ মাজত, কেইটাকৈ ভাগ কৰিব? 4টাকৈ ভাগ কৰিব এজনৰ মাজত। তাৰপিছত কৈছে গছৰ পুলি কেইটা গণি চোৱা, পুলি কেইটা সমানে ভাগ কৰিলে প্ৰতিটো ঘৰত কেইটাকৈ পুলি ৰুব পাৰিবা? ইয়াত আছে পুলি কেইজোপা আছে? 8জোপা। তাৰপিছত আমি যদি এই ঘৰ 4টাত যদি আমি সমানে ভাগ কৰি দিওঁ কেইটাকৈ পৰিব? 2টাকৈ পৰিব। তাৰপিছত আছে ফুল কেইপাহ গণি চোৱা, প্ৰতিটো পুতলাৰ চলাত কেইপাহকৈ ফুল লগাব পাৰিবা? ইয়াত আছে 16টা। তাৰপিছত এই যদি পুতলাত আমি পুতলা চলাত যদি আমি ভাগ কৰি দিওঁ কেইটাকৈ পৰিব? 4টাকৈ। তাৰপিছত তলত দিয়া বস্তুবোৰ সমানে 3 ভাগ কৰিলে কেইটা ভাগত ভাগ কৰিব পাৰিবা লিখা? ইয়াত আছে 12টা আছে টোটেল। এই 12টাক যদি আমি কেইভাগ কৰিব পাৰোঁ? আমি সমানে 3 ভাগ কৰিব পাৰোঁ, মানে কেইটাকৈ পৰিব? 4টাকৈ পৰিব এটা ভাগত। তাৰপিছত কৈছে, তাৰপিছতো কৈছে তলত দিয়া বস্তুবোৰ সমানে 4 ভাগ কৰিলে কেইটাকৈ ভাগত পৰিব লিখা? মানে 4টাকৈ ইয়াত আছে 16টা, আমি আমাক 4টাকৈ ভাগ কৰিব লাগে, কেইটা ভাগ হ'ব? 4টা ভাগ হ'ব। তাৰপিছততো হৈছে আমাৰ 18টা পুতলা আছে, তাৰপিছত ইয়াত আমাক 2টাকৈ ভাগ কৰিব লাগে, ইয়াত কেইটা ভাগ হ'ব? 9টা ভাগ। তাৰপিছত আছে 20টা আছে, 20টাক আমাক 4টাকৈ ভাগ কৰিব লাগে, মানে এনেকৈ আমাক 4টাকৈ ভাগ কৰিব লাগে, মানে ইয়াত কেইটা ভাগ হ'ব? ইয়াত হ'ব 5টা ভাগ। তাৰপিছততো দিয়েই আছে 9টা ফুলপাহি আছে, তাৰপিছত 3টাকৈ ভগালে 3টাকৈ ভাগ পৰিব। তাৰপিছত এইখিনিতো দিয়ে আছে, কৰি দিয়ে আছে। তাৰপিছত কৈছে তলৰ সমস্যাবোৰ সমাধান কৰা, 5 মিনিটত মাটিৰে এটা আলু তৈয়াৰ কৰিব পাৰি, 30 মিনিটত কেইটা মাটিৰ আলু তৈয়াৰ কৰিব পাৰিবা? ইয়াত হ'ব আমাৰ 5 মিনিটত যদি এটা আলু তৈয়াৰ কৰোঁ, তাৰপিছত 30 মিনিটত হ'ব আমাৰ 6টা। তাৰপিছত 6 মিটাৰ কাপোৰ 2 মিটাৰকৈ কাটিলে কেইটুকুৰা কাপোৰ পাবা? ইয়াত হ'ব আমাৰ 3টুকুৰা। তাৰপিছত 15টা বিলাহী 3জনৰ ল'ৰাৰ মাজত সমানে ভাগ কৰি দিলে প্ৰতিজনক কেইটাকৈ বিলাহী দিব পাৰিবা? ইয়াত হ'ব আমাৰ 5টাকৈ, মানে ইয়াত হ'ল ইটো ধৰ এজন, ইটো ধৰ ইজন, ইটো হ'ল এজন, 3জন হ'ল, ইয়াত আমাক 5টাকৈ ভাগ কৰি দিব পাৰি। তাৰপিছত 20 লিটাৰ গাখীৰ 4 ঘৰ মানুহক সমানে ভাগ কৰি দিলে প্ৰতি ঘৰে কেইলিটাৰকৈ গাখীৰ পাব? 5 লিটাৰকৈ। তাৰপিছত কৈছে এইখিনিতো কৰি দি আছে, তাৰপিছত ওপৰখিনি, তাৰপিছত হৈছে তলৰখিনি 8টা কল কিমান ধৰণে ভাগ কৰিব পাৰি? পিছত আমি প্ৰথমতে আমি এটা এটাকৈ ভগালোঁ 8 বাৰ, তাৰপিছত 2টা 2টাকৈ কেইবাৰ হ'ব আমাৰ 4 বাৰ, তাৰপিছত 4টাকৈ হ'ব 2 বাৰ, তাৰপিছত 8টা এবাৰ এবাৰ কৰি সমানে ভাগ কৰিলে আমি এবাৰতে হৈ যাব। তাৰপিছত এইখিনিতো দিয়ে আছে ওপৰখিনি, তাৰপিছত নিজে কৰাখিনি কেনেকৈ কৰিব লাগিব এইখিনি পূৰণ কৰিব লাগিব। তাৰপিছত 3 দুগুণাং 6, 3 5 15, 3 4 12, 3 9 18, তাৰপিছত হৈছে 3 8 24, 3 9 27, 3 10 30। তাৰপিছত হৰণ কৰাখিনি 6 3 দি যদি আমি হৰণ কৰোঁ 2 হ'ব, তাৰপিছত 15 3 দি যদি আমি হৰণ কৰোঁ 5 হ'ব, তাৰপিছত 12 যদি আমি 3 দি হৰণ কৰোঁ 4 হ'ব, তাৰপিছত এইটো হ'ব 9, তাৰপিছত 24 3 দিয়ে ভাগ কৰিলে আমাৰ হ'ব 8, 27 3 দিয়ে ভাগ কৰিলে হ'ব 9, তাৰপিছত 30 যদি আমি 3 দিয়ে ভাগ কৰোঁ এইটো হ'ব 10। তাৰপিছত হৰণখিনি ঠিক একেই, 12 যদি আমি 4 দি ভাগ কৰোঁ 3 হ'ব, 20 5 দি ভাগ কৰিলে হ'ব 4, 42 6 দিয়ে ভাগ কৰিলে হ'ব 7, তাৰপিছত 49 7 দিয়ে ভাগ কৰিলে 7 হ'ব, তাৰপিছত 72 8 দি ভাগ কৰিলে এইটো হ'ব 9, 18 যদি আমি 9 দি ভাগ কৰোঁ এইটো হ'ব 2, 20 যদি আমি 10 দি ভাগ কৰোঁ এইটো হ'ব 2। তাৰপিছত চেষ্টা কৰা এইখিনি দিছে 6 যদি আমি 2 দি ভাগ কৰোঁ এইটো হ'ব 3, 8 যদি 4 দি ভাগ কৰোঁ এইটো হ'ব 2, 9 যদি 3 দি ভাগ কৰোঁ এইটো হ'ব 3, 18 যদি 9 দি ভাগ কৰোঁ এইটো হ'ব 2, 16 যদি 8 দি ভাগ কৰোঁ এইটো হ'ব 2, 14 যদি 7 দি ভাগ কৰোঁ এইটো হ'ব 2, 7 যদি আমি 7 দি ভাগ কৰোঁ এইটো হ'ব 1, 18 যদি আমি 18 যদি আমি 2 দি ভাগ কৰোঁ এইটো হ'ব 9, 24 8 দি ভাগ কৰিলে এইটো হ'ব 3, 20 5 দি ভাগ কৰিলে হ'ব 4, 36 6 দিয়ে ভাগ কৰিলে হ'ব 6, 54 যদি আমি 9 দি ভাগ কৰোঁ এইটো হ'ব 6, 10 যদি আমি 5 দি ভাগ কৰোঁ 2 হ'ব, 27 যদি আমি 3 দি ভাগ কৰোঁ এইটো হ'ব 9।
তাৰপিছতখিনি কৈছে চেষ্টা কৰো আহা। কোনোমতে ৰীণাই হাতত পাঁচটা বেলুন আছিল। তাইৰ মাহীকে তাইক আৰু দহটা বেলুন দিলে। তাই গোটেই বেলুন কেইটাৰ তাইৰ তিনিজন ভনীয়েকক সমানে ভগাই দিলে। গাইপতি কেইটাকৈ বেলুন পাব? এইটো কেনেকৈ হ'ব? এইটো হ'ব এনেকৈ, ৰীণাৰ হাতত বেলুন আছিল পাঁচটা, তাৰপিছত মাহীয়েকে তাইক দিলে আৰু দহটা, মুঠ কেইটা হ'ব? পোন্ধৰটা। যদি আমি পোন্ধৰক আমি তিনি যদি ভাগ কৰোঁ কিমান হ'ব? এইটো হ'ব পাঁচ, মানে গাইপতি পাঁচটাকৈ বেলুন পাব। তাৰপিছত খ নম্বৰটো হৈছে ঠিক এইখিনি পৰিচয় পাই, তাৰপিছত মই ডাইৰেক্ট উত্তৰখিনি কৰি দিছোঁ। মণিৰ মাকে পিঠা ভাজিলে বিছখন আৰু বান্ধৱীক মাজত দিলে পাঁচজনক। তাৰপিছত বিছক যদি আমি পাঁচ দি ভাগ কৰোঁ কিমানকৈ কিমান হ'ব? চাৰি, মানে বান্ধৱীৰ মাজত সমানে ভগাই দিলে গাইপতি চাৰিখনকৈ পাব। তাৰপিছত গ নম্বৰটো ঠিক একেই, বিদ্যালয়ত ৰুবৰ বাবে মীনাই নাৰ্জী ফুল আনিছিল হা ত্ৰিছটা ফুল, সমানে শাৰীত পুলি ৰোৱে তিনিটাকৈ, মানে ত্ৰিছক যদি আমি তিনি দি ভাগ কৰোঁ কেতিয়া কেই কিমান হ'ব? দহ হ'ব, মানে প্ৰতিটো শাৰীত দহটাকৈ ফুলৰ পুলি ৰুব পাৰিব। তাৰপিছত খ নম্বৰটো, মেকুৰী পোৱালি আছিল পোন্ধৰটা, ল'ৰা ছোৱালীৰ মাজত ভগাই দিলে পাঁচগৰাকী, মানে পোন্ধৰক যদি আমি পাঁচ দি ভাগ কৰোঁ এনচাৰটো হ'ব আমাৰ তিনি, মানে মেকুৰীৰ পোৱালি গাইপতি তিনিটাকৈ পাব। তাৰপিছত উম নম্বৰটো শেষৰটো, বিস্কুট আছিল বিছখন, হ্যাঁ বিস্কুট ভগাই দিলে চাৰিখনকৈ, বিছক যদি আমি চাৰি দি ভাগ কৰোঁ উত্তৰ পাম আমি পাঁচ, মানে বিস্কুট ভাগ কৰি দিলে পাঁচজন ল'ৰাই পাব, উত্তৰটো হ'ব পাঁচজন। তেনেহ'লে আজিলৈ ইমানেই, ধন্যবাদ।